নমস্কাৰ আজি আমি শিকিম কেনেদৰে কলেজ বা স্কুলৰ প্ৰজেক্ট এছাইনমেণ্ট ৰিপৰ্ট আদিৰ কভাৰ পেজ MS Wordত ডিজাইন কৰিব পাৰি ইয়াৰ বাবে মই ব্যৱহাৰ কৰিছো MS Word 2013 আপোনালোকে MS Word 2007 2016 আদিও একেদৰে ব্যৱহাৰ কৰিব পাৰিব মই Microsoft Word 2013 ৰ এটা ফাইল ওপেন কৰি লৈছো এতিয়া আমি প্ৰজেক্ট কভাৰটোৰ বাবে প্ৰথমতে কলেজ টাইটেলটো ইয়াত লিখিব লাগিব কলেজ টাইটেলটো মই এটা ৱৰ্ড আৰ্টৰ সহায়ত লিখিব বিচাৰিছো ইয়াৰ বাবে মই ইনচাৰ্টত গৈছো আৰু বাছি লৈছো ৱৰ্ড আৰ্ট ইয়াৰ পৰা যিকোনো এটা ডিজাইন বাছি লৈছো এতিয়া আমি ইয়াত স্কুলখনৰ নাম বা কলেজখনৰ নাম লিখিব লাগিব এতিয়া লিখাৰ পিছত এই টেক্সটটো ডিজাইন দিবৰ বাবে Microsoft Office 2013 ত এই বুটামটোত ক্লিক কৰিব লাগিব আৰু ইয়াৰ পৰা ট্ৰান্সফৰ্ম বাছি ল'ব লাগিব আৰু ইয়াৰ পৰা এটা ফলো পাথ আমি বাছি লম তো মই ইয়াত এটো বাছি লৈছো তো লিখাটো মোৰ অকন ভাঁজ হৈ আহিছে এতিয়া মই এই ভাঁজটো ডাঙৰ কৰিবৰ বাবে ইয়াত ধৰি টান দিব লাগিব আমি দেখা পাইছো যে লিখাটো এটা ধুনিয়া ভাঁজত আহি গৈছে এতিয়া মই লিখাটো মাজলৈ লৈ আহো এতিয়া যদি আমি এই ৱৰ্ড আৰ্টৰ ডিজাইন আগৰ ভাৰ্চনবোৰত ব্যৱহাৰ হোৱা ডিজাইনবোৰ আমি এপ্লাই কৰিব বিচাৰো তেন্তে আমি ইয়াতে আমি এটা প্ৰক্ৰিয়াৰ জৰিয়তে কৰিব পাৰিম তো আমি এতিয়া সেই প্ৰক্ৰিয়াটো কৰি চাও তো ইয়াৰ বাবে মই সেভ এজ ডায়লগ বক্সটো উলিয়াই ল'ব লাগিব সেভ এজ ডায়লগ বক্সৰ উলিয়াবৰ বাবে মই F12 প্ৰেছ কৰিছো এতিয়া আমি ইয়াত সেভ এজ টাইপটো বাছি ল'ব লাগিব Word 97 2003 ডকুমেন্ট আৰু সেভ কৰি দিব লাগিব ওকে কৰিছো কন্টিনিউ এতিয়া আমি ইয়াত দেখা পাম যে আমাৰ ৱৰ্ডৰ ডিজাইনবোৰ সলনি হৈ গৈছে তো আমি ইনচাৰ্টত গৈছো আৰু ৱৰ্ডৰ ক্লিক কৰিছো ৱৰ্ডৰ ক্লিক কৰাৰ লগে লগে আমি দেখা পাইছো যে তলত কিছুমান নতুন ডিজাইন আহি গৈছে তো আমি এই বিভিন্ন ডিজাইনবোৰ আমি ইয়াত এপ্লাই কৰিব পাৰিম এতিয়া আমি টেক্সটখিনি সিলেক্ট কৰি ৱৰ্ডৰ এটা ডিজাইন বাছি লম তো ক্লিক কৰিছো ওকে কৰিছো আহিছে এতিয়া এই লিখাটোত ভাঁজ দিবৰ বাবে মই যাব লাগিব চেঞ্জ শেপ অপচনটোত আৰু ইয়াৰ পৰা মই বাছি ল'ব লাগিব এটা ফলো পাথ তো মই এই ফলো পাথটো বাছি লৈছো এতিয়া মই ভাঁজটো ডাঙৰ কৰিবৰ বাবে ইয়াত ধৰি ইয়াক টানি দিব লাগিব আহিছে এনেদৰে আমি Microsoft Wordৰ পুৰণা ভাৰ্চনৰ ৱৰ্ড আৰ্টৰ ডিজাইন MS Word 2013 তো ব্যৱহাৰ কৰিব পাৰো এতিয়া ইয়াৰ তলত কিবা লিখিবৰ বাবে ৱৰ্ড আৰ্টৰ বাহিৰত ক্লিক কৰি ল'ব লাগিব আৰু এন্টাৰ প্ৰেছ কৰিব লাগিব এতিয়া মই মাজত লিখিবৰ বাবে মই চেণ্টাৰ কৰি লৈছো আৰু লিখিছো কলেজৰ এড্ৰেছটো এতিয়া এন্টাৰ প্ৰেছ কৰিছো তলৰ লাইনত লিখিবৰ কাৰণে আৰু ইয়াত লিখিছো সেশন এতিয়া মই প্ৰজেক্ট টাইটেলটো লিখিবৰ বাবে কাৰ্সাৰটো তললৈ লৈ আহিছো এন্টাৰ মাৰি দিছো তো প্ৰজেক্ট টাইটেলটো মই মাজত লিখিব বিচাৰিছো এইকাৰণে মই এন্টাৰ মাৰি তললৈ আনিছো এতিয়া মই ইনচাৰ্ট শেপৰ জৰিয়তে এটা শেপৰ ভিতৰত প্ৰজেক্ট টাইটেলটো লিখিব পাৰো তো ইয়াত বিভিন্ন শেপবোৰ দেখা গৈছে ইয়াৰ পৰা মই এটা শেপ বাছি লৈছো আৰু ইয়াত ড্ৰ কৰি দিছো এতিয়া এই শেপৰ ভিতৰত লিখিবৰ বাবে শেপটোৰ ওপৰত কাৰ্সাৰ থৈ ৰাইট ক্লিক কৰিব লাগিব আৰু বাছি ল'ব লাগিব এড টেক্সট তে মই ইয়াত লিখিছো প্ৰজেক্ট টাইটেল ইয়াত লিখিব পৰা যাব এটো কোন তললে নমাই দিও এতিয়া শেপটো কোন ডাঙৰ কৰি দিও আহিছে এন্ডাৰ শেপৰ মাজত প্ৰজেক্ট টাইটেলটো লিখিছো এতিয়া পেজটোৰ তলৰ ফালে ষ্টুডেন্ট নেম আদি লিখিম ইয়াৰ বাবে মই আকৌ এন্টাৰ মাৰিছো এন্টাৰৰ জৰিয়তে মই কাৰ্সাৰটো তললৈ লৈ আহিছো এতিয়া ইয়াত মই এটা টেক্সট বক্স ইনচাৰ্ট কৰিব বিচাৰিছো সেইকাৰণে মই ইনচাৰ্ট ট্যাবত গৈছো আৰু বাছি লৈছো টেক্সট বক্স ইয়াত ক্লিক কৰিছো আহিছে এতিয়া মই ইয়াত লিখিম ষ্টুডেন্ট নেম আৰু লিখিছো ৰোল নাম্বাৰ ইয়াৰ তলত লিখিম সাবজেক্ট
আৰু শেষত লিখিছোঁ ডেট অফ ছাবমিশ্যন। এতিয়া যদি আমি এই বক্সটো অকণ ডাঙৰ কৰিব বিচাৰিছোঁ, ইয়াত ধৰি টানি দিলে ডাঙৰ হ'ব। আৰু টেক্সটখিনি ডাঙৰ কৰিবৰ কাৰণে চিলেক্ট কৰি ল'ব লাগিব আৰু হোমত গৈ এই চিনটোৰ জৰিয়তে আমি ইয়াক ডাঙৰ কৰিব পাৰোঁ। আহি গৈছে। এতিয়া মই গোটেই পেজটোত এটা বৰ্ডাৰ দিব বিচাৰিছোঁ। তাৰ বাবে মই যাব লাগিব ডিজাইন টেবত আৰু বাছি ল'ব লাগিব পেজ বৰ্ডাৰ। ইয়াত আমি বিভিন্ন ষ্টাইলৰ বৰ্ডাৰ আমি লাইনৰ জৰিয়তে দিব পাৰোঁ। তো ইয়াত ষ্টাইলবোৰ আছে, লাইন ষ্টাইল। কালাৰ আমি ইয়াৰ পৰা বাছি ল'ব পাৰোঁ। আহিছে। এতিয়া যদি আমি ভাবোঁ যে বেলেগ ধৰণৰ এটা বৰ্ডাৰ দিম, তো মই আকৌ পেজ বৰ্ডাৰত ক্লিক কৰিছোঁ আৰু এইবাৰ বাছি লৈছোঁ আৰ্ট। ইয়াত বিভিন্ন ধৰণৰ আৰ্ট দেখা গৈ আছে। ইয়াৰ পৰা আমি এটা আৰ্ট বাছি ল'ব লাগিব। তো মই এটা আৰ্ট বাছি লৈছোঁ আৰু ইয়াত বক্স, শ্বেডো, 3D এইবোৰ আছে। ইয়াৰ পৰা যিকোনো এটা অপশ্যনত ক্লিক কৰি ল'ব লাগিব। তো মই বক্সত ক্লিক কৰি লৈছোঁ আৰু ইয়াত আমি চাইজটো বঢ়াই ল'ব পাৰিম। অ'কে কৰিছোঁ। তো আমি দেখা পাইছোঁ যে গোটেই পেজটোত এটা ধুনীয়া বৰ্ডাৰ আহি গৈছে। তো এনেদৰে আমি কলেজ বা স্কুলৰ প্ৰজেক্ট, এছাইনমেণ্ট আদিৰ কভাৰ পেজ ডিজাইন কৰিব পাৰোঁ মাইক্ৰ'ছফ্ট ৱৰ্ডত। তো আজিলৈ ইমানেই। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব আৰু এনেধৰণৰ বিভিন্ন কৌশল জানিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিব।